অসমৰ এগৰাকী বোৱাৰী আমন্ত্ৰিত দিল্লীৰ গণৰাজ্য দিৱসৰ অনুষ্ঠানলৈ। পেছাত এগৰাকী গোপালক বোৱাৰীগৰাকী। বোৱাৰীগৰাকীৰ জীৱন সংগ্ৰাম শুনিলে আপ্লুত হ'ব আপুনিও। আজি দেখুৱাম বোৱাৰীগৰাকীৰ চিনেমা চিনেমা যেন লগা জীয়া কাহিনী। গৰুৰ সৈতে ব্যস্ত থকা এই মহিলাগৰাকী হৈছে জোনা তামুলী। জীৱনৰ বহু ঘাট প্ৰতিঘাত পাৰ কৰা মহিলাগৰাকী বৰ্তমান আমন্ত্ৰিত দিল্লীৰ 26 জানুৱাৰীৰ গণৰাজ্য দিৱসৰ কাৰ্যসূচীলৈ। ডিব্ৰুগড়ৰ জীয়াৰী তথা বজালীৰ খাৰাধৰাৰ সমীপৰ ভোজকুচীয়া পাৰাৰ বোৱাৰী জোনা তামুলী। স্বামীৰ আৰ্থিক দৈন্যতাৰ বাবে 2004 বৰ্ষত এজনী গাই গৰুৰে গো পালন প্ৰক্ৰিয়া আৰম্ভ কৰিছিল জোনা তামুলীয়ে, আৰু বৰ্তমান তেওঁ 40টাতকৈও অধিক গৰুৰ গৰাকী। দৈনিক 210 লিটাৰ দুগ্ধ আহৰণ কৰি এতিয়া আৰ্থিকভাৱে যথেষ্ট সবল বোৱাৰীগৰাকী। এটা জুপুৰি ঘৰৰ পৰা সংগ্ৰাম আৰম্ভ কৰি আজি পকী ঘৰৰ পৰা আদি কৰি চাৰিচকীয়া বাহনসহ এটা ধানৰ মিল আৰু এটা ডাঙৰ ফিচাৰীৰ সৈতে জোনা তামুলী এগৰাকী স্বাৱলম্বী মহিলা। গোহালিৰ গোবৰ চাফা কৰা, গৰুক দানা খুওৱাৰ পৰা গাখীৰ খীৰোৱালৈকে সকলো কাম নিজেই কৰে তেওঁ। এগৰাকী বোৱাৰীয়ে নিজৰ কৰ্মৰ বাবে 2013 বৰ্ষত প্ৰাক্তন ৰাজ্যপাল জে.পি. পাটনায়কৰ পৰা প্ৰগতিশীল গোপালকৰ প্ৰমাণ পত্ৰ, 2018 চনত ৰাজ্যৰ শ্ৰেষ্ঠ মহিলা গোপালক হিচাপে মুখ্যমন্ত্ৰীৰ প্ৰেৰণা বঁটা, 2019 চনত ৰাষ্ট্ৰীয় পশুধন প্ৰদৰ্শনত শ্ৰেষ্ঠ দুগ্ধপালকৰ বঁটাকে আদি কৰি বহু বঁটা আৰু সামাজিক স্বীকৃতি লাভ কৰিছে। স্বাভাৱিকতেই গণৰাজ্য দিৱসত দিল্লীলৈ আমন্ত্ৰণ লাভ কৰি শ্ৰম সাৰ্থক হোৱা বুলি সুখী মহিলাগৰাকী। 2004 চনৰ পৰা দেখুওৱা গৈছে এজনী গৰুৰ পৰা আজি মুঠতে 40টাকৈ গৰু আছে। 210-20 সেনেকৈ হয়। এই হিমালয় ছচাইটিত দিয়া হয়। প্ৰথমে এজনী গৰুৰ পৰা আৰম্ভ কৰা হয়, কৃত্ৰিম প্ৰজন্মৰ AI কৰি সেনেকৈ উন্নত মানদণ্ডৰ গৰু সেনেকৈ গোহালিটো মানে ভৰ্তি হৈছে। এই গুৱাহাটীৰ পৰা খবৰ আহিছে, নিমন্ত্ৰণ আহিছে। এই বহুত কষ্টৰ ফলত হৈছে। মুঠতে মাটিৰ ঘাম, কপালৰ ঘাম মাটিত পেলাই কষ্ট কৰি কৰা গৈছে। আজি এইখিনি ফল মই পাইছোঁ। মই কিন্তু ঘৰৰ কৰ্মখিনিতহে ব্যস্ত, কিন্তু পইচা পাতি ক্ষেত্ৰত মোৰ তেখেতে মোৰ স্বামীয়ে কৰে। গাখীৰটো ঘৰৰ পৰাও নিয়ে, ঘৰৰ পৰাও বিক্ৰী কৰা হয়, আৰু এনে দোকানতো দিয়া হয় আৰু ছচাইটিতো দিয়া হয়। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ, বজালী।